दोस्तों वेलकम बैक टू माय सेकंड चैनल कुछ ब्लॉग गाइस अपने लगे करने का साथ ब्लॉग तो बढ़िया ब्लॉग जाय আছে जसा पूरा गा सा धुई के ना आइलु এতিয়া আপনার কেটা বাজা 9:30 মান বাজে আর এইটো শাক বম দোকানত আছে ভিডিওটো লিংক আছে ডেসক্রিপশনত চাব ফুল ভিডিওটো আর এতিয়া অলপ যাই আছো টাউনৰ এপিনে ফুৰিব তো ব্লগ কি হত যাম চাও কত যাক সামনে তো যাক না কত যাক এটা সিট বেল্ট মানে অলপ প্রবলেম হৈ আছে কিবা ইয়াত হৈছে না অলপ কিবা গুটিৰ টাইপৰ হৈছে তো সিট বেল্টটো পিন্ধি লব লাগে আৰু সাথে ইয়াত বিল্ডিং আৰু এসি লগাম অলপ পিছত তেতিয়া এসি লগাই ৰাখিছিলো দে আৰু ফুল ভিডিও কৰি আছো দোস্ত সৰি সিট বেল্টটো কেনেকা লগাই তো মই নাজানো একদম বেয়া না পাব একদম মই নাজানো কেনেকা সিট বেল্টটো লগাই এইটো নেকি এইটো না এইটো যে তোমাৰ what is this এইটো নাই এইটো this is না এইটো বিচুৰ কোন না জানো দোস্ত কোনটো সিট বেল্ট তো বেয়া না পাব আপোনালোকে জানে তো আপোনালোকে লগাও দিব দোস্ত এটা ম্যাজিক দেখাও এই বস্তুটো আপোনালোকে জানে না না জানে এইটো না জানো এলাকে আৰু বনালো আৰু ভিডিওটো যদি ভাল লাগিলে লাইক কৰি দিব শেয়াৰ কৰি দিব সাবস্ক্রাইব কৰি দিব মানে বেছি কিবা নাছিল মানে একদিন ব্লগ দিয়া নাই তো এই কাৰণে আৰু কি অলপ বনাই দিলো গাড়ী পৰা তো দে যে নতুন বঢ়িয়া ব্লগ আহি আছে জুলাই 1 তাৰিখৰ পৰা আমাৰ স্কুল বন্ধ যাম কতবা ফুৰিব আপোনালোক লৈ যায় দে বাই মিললো আৰু এতিয়া ব্লগ আছে কি খোৱা হৈছে এটো চাইলো তো ইয়াত আম আছে দুটা পিস আছে মোৰ কাৰণে আৰু দালি ভাত আৰু তো চাটনি মানে আলু পিটিকা